আছে আৰু সেই সংবিধানৰ মতে ছাত্ৰ নেতা প্ৰেমত পৰিব পাৰে নে নোৱাৰে নহয় মানে তথাপিও যিহেতু কেণ্ডিডেট ইমান কাৰ্যিক মানুহ ইমান ধুনীয়াকৈ কথা কয় গতিকে তাতে গুৱাহাটী বিশ্ববিদ্যালয়ত ছাত্ৰ ৰাজনীতি কৰি অহা ল'ৰা আহিছে মৰিগাঁৱৰ পৰা গতিকে বহুত বস্তু আছেতো তাতে গতিকে সুধিব লাগিব প্ৰেমৰ সংজ্ঞা সুধিবা নেকি এতিয়া সংজ্ঞা নুসুধো মই পাৰিনে নোৱাৰি মানে ছাত্ৰ নেতা আমি আমি মানে আমাৰ পৰা মানুহে খিলঞ্জীয়াৰ সংজ্ঞা আশা কৰে বৰপেটা অধিৱেশনৰ এটা সাধাৰণ সভাৰ সিদ্ধান্ত আছে যে ছাত্ৰ সন্থাৰ সদস্য বা সদস্যা হৈ থাকিবৰ কাৰণে অবিবাহিত হ'ব লাগিব সেইটোৱে আছে তাতকৈ বেছি আৰু একো উল্লেখ নাই প্ৰেম কৰিব পাৰে নোৱাৰে সেই কথাটো তাত কোনো উল্লেখ নাই আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত News18 app download koribolai scan korok a QR code Google Play Store to pabo a News18 app